আৰু ইয়া ৰাতিপুৱা উঠি একদম হালধি জুস বনোৱাত লাগিছোঁ কেঁচা হালধি অকণমান গুড়ি কৰি আছোঁ দেখিছেনে একদম সৰু সৰু পিচ কৰি লৈছোঁ কেঁচা হালধিটো আৰু কেঁচা হালধিটো যে চুবাই খাব পাৰিলে ইয়াৰ বেনিফিটছ বহুত বেছি কিন্তু মই পিছে চুবাই খাব নোৱাৰোঁ মোৰ মানে সিমানখিনি সাহস নাই কিয় জানো মই হালধিৰ গোন্ধটো ইমান এটা ভাল নাপাওঁ চ' মই খুব ধুনীয়াকৈ খুন্দনাতে খুন্দি লৈ এইখিনিতে অকণমান গৰম পানীও দি দিছোঁ তাৰপিছত ইয়াৰে জুচটো চেকি ওলাই দিম অলপ অলপ গৰমো গৰমে খায়ো ভাল লাগে ৰাতিপুৱা পুৱাই আৰু প্ৰায়ভাগ এই জুচটো খালী পেটতে খাই দিওঁ মানে খালী পেটত খালে বেছি ভাল আৰু এইটোৰ কাৰণে মানে হালধি জুচৰ কাৰণে স্কিনখন খুবেই গ্ল' হয় মই মানে নিজেই প্ৰমাণ পাই গৈছোঁ আৰু নিজে খাই মেলি এয়া মোৰ হালধি জুচ লৈ ল'লোঁ এইটোকে খাওঁ বাহিৰত বহি বহি ভিতৰতো গোটেই এন্ধাৰ আৰু আপোনালোকেও ট্ৰাই কৰি চাব পাৰে প্ৰথমতে টেষ্টটো অলপ বেয়া পাব বাট পিছত মানে হেবিট হৈ যাব আৰু ইমানো বেয়া নহয় খাবলৈ বহুতে মুখত লগাই বেয়া কৰে কিন্তু মই ভাবোঁ লগোৱাতকৈ বেছি খালে হয়তো বেছি ভাল হ'ব কাৰণ কিয় এইটো ভিতৰৰ পৰা কৰিব চ' মই পিছে মোৰ স্কিনৰ কাৰণে মই এইটো ড্ৰিংক সপ্তাহত পাৰিলে মানে এদিনকৈ হ'লেও খাওঁ ডেইলি মিলাবলৈ সময় অকণমান দিগদাৰ হয় তো আজি যিহেতু বহুত সোনকালে উঠিছিলোঁ তো বোলো নাই আজি খাই দিওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ চ' খাই চাব পাৰে এতিয়া জিমলৈকে যাবলৈ ৰেডি হওঁ ওলালোঁ জিম যাবলৈ আজি পিছে মোবাইলটো ঘৰতে চাৰ্জত থৈ যাম লৈ নাযাওঁ জিমলৈ চাৰ্জ একদম কম আছে চ' জিমত আজি কি কি ৱৰ্কআউট কৰিলোঁ দেখাব নোৱাৰোঁ কাৰণ চাৰ্জ বহুত বেছি কম চ' ঘৰতে থাকিব মোবাইলটো আৰু ইয়াত জিমৰ পৰা আহোঁতে অকণমান দৈ পনীৰ কিবা কিবি বজাৰ কৰিও লৈ আহিলোঁ যিহেতু এতিয়া পনীৰ কিবা এটা ৰেচিপি বনাম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চ' পনীৰ নাছিলে ঘৰত আহোঁতে লৈ আহিলোঁ আৰু ইয়াত দৈ আজি ডাইৰেক্ট নাপালোঁ তেনেকৈ খোলাটো তো পেকেটে খাবলগীয়া হ'ল মই পিছে খোলা দৈটো বেছি ভাল পাওঁ পেকেটতকৈ আৰু টেষ্ট ৱাইজো খোলা দৈটো বেছি ভাল পেকেটৰটো ইমান এটা মানে ঠিক নালাগে আৰু কিন্তু উপায় নাই যিহেতু মোৰ তাত কোনো অপশ্যনে নাই চ' মই পেকেটটো ইউজ কৰি ল'লোঁ আৰু ইয়া জিমৰ পৰা আহি পাইছিলোঁ যেতিয়া ইমান মানে পিয়াহ লাগিছে চ' গৰম পানী অকণমান খাই লওঁ অকণমান মানে মই 4 গিলাচমান খাই লওঁ একেবাৰতে আৰু এয়া জিমৰ পৰা অহাৰ পিছততো মই কোনো ধৰণৰ ক্ৰীমো লগোৱা নাই বা একো ফিল্টাৰো ইউজ কৰা নাই ডাইৰেক্ট মই কেমেৰাই দেখাই আছোঁ তো মই যেতিয়াৰ পৰা সেই হালধি ড্ৰিংকটো খাইছোঁ তেতিয়াৰ পৰা মোৰ স্কিনখন মানে আগতকৈ বহুত বেছি ভাল হৈছে মই পিছে খুব ভাল পাইছোঁ মানে কাৰণ আপোনালোকে দেখি আছে ন মানে দাগ অলমষ্ট নাইকিয়াই হৈ গৈছে আগৰ পৰাও সিমান তেনেকুৱা দাগ নাছিলে বাট সৰু সৰু কিছুমান দাগ আছিলে তো এতিয়া সেইবোৰ অলমষ্ট নাইকিয়া চ' মই খুবেই হেপ্পী মানে এই ড্ৰিংকটোৰে সেইকাৰণে আগৰ পৰা যদিও খাই আছিলোঁ মই শ্বেয়াৰ কৰা নাছিলোঁ মই ভাবিছিলোঁ যে ফাৰ্ষ্ট নিজৰ তাতে এপ্লাই কৰি চাওঁ যদি মই ভাল ৰিজাল্ট পাওঁ তেতিয়া শ্বেয়াৰ কৰিম আৰু যিহেতু মই ভাল ৰিজাল্ট পালোঁ চ' শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত তো ট্ৰাই এটা দি চাব পাৰে আৰু এতিয়া যাওঁ মই গা ধুবলৈ আৰু ইয়াৰ গা পা ধুই আহি ইফালে মাহী মহাহঁতৰ কাৰণে ব্ৰেকফাষ্ট ৰেডি কৰোঁ আজি পিছে ৰুটি নবনাওঁ কাৰণ কিয় দেৰি হৈ যাব বহুত ৰুটি বনালে তো তেওঁলোকক ক'লোঁ যে কি ব্ৰেড এনেকৈ টোষ্ট বনাই দিওঁ তো তেওঁলোকেও ক'লে হ'ব বুলি চ' তেওঁলোকৰ কাৰণে ব্ৰেড অকণমান সেকি পেলাই ধুনীয়াকৈ তেনেকৈ দি দিম আৰু লগতে লাল চাহ তো ইজি মৰ্ণিং ব্ৰেকফাষ্ট আৰু কাৰণ ৰুটি বনাই থাকিলে বহুত বেছি টাইম গুচি যায় আৰু অকণমান তেল দি লৈছোঁ তেলত সেকি ল'লে ভাল আৰু ইফালে মই চাহকাপ বনাই লৈছোঁহে কিন্তু খাবলৈ একদম সময় নাই পোৱা একদম ঠাণ্ডা হৈ ইফালে পানীয়ে হৈ থাকিলে চাগে চাহকাপ আৰু তেওঁলোককো ব্ৰেকফাষ্ট দি পেলাই ময়ো তেওঁলোকক জইন কৰিলোঁ মানে মোৰ ঠাণ্ডা চাহকাপ লৈ পেলাই বহিলোঁ অৱস্থাই নাই চাহকাপ একদম ইকুইভেলেণ্টটো পানী পানী মানে আৰু কি ক'ম কিন্তু এনেই অকণমান টাইম তেওঁলোকৰ লগত লেকচাৰ মাৰি চাহকাপ এনজয় কৰিলোঁ ময়ো আৰু তাৰপিছত লাগি গ'লোঁ খানা বনোৱাত তো মই খানাবোৰ মানে বনাই কৰি থৈ যাম দুপৰীয়াৰ কাৰণে তেওঁলোকৰ কাৰণে আৰু মিড ডে স্নেক্সটোৱে কিবা ফ্ৰুট চুটছ তেওঁলোকে কাটি মেলি খাই ল'ব আৰু আজি বনাইছিলোঁ বেঙেনা একদম মছালা দি পেলাই আৰু লগত আছিলে জহা ভলু ভাজি আৰু তাৰ আগতে মই মোৰ ব্ৰেকফাষ্ট বনালোঁ যিটো হৈছে বহুত হাই প্ৰ'টিন ব্ৰেকফাষ্ট তো এয়া মগু তিয়াই থৈছিলোঁ মই যোৱাকালি ৰাতিয়ে বাকলি থকা যিটো মগু থাকে যে ফলা মগু সেইটো হয় তো সেইখিনি ধুনীয়াকৈ গ্ৰাইণ্ডাৰ দি লৈছোঁ অকণমান নহৰু দি লৈছোঁ সৰু এটুকুৰ আদাও দি লৈছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিক্সাৰত মাৰি ল'ম অকণমান পানীও এড কৰি দিলোঁ দেই মই পানীখিনি পিছে দেখুৱা নহ'ল
আৰু মিক্সাৰত ধুনীয়া এটা পেষ্ট হোৱাৰ পিছত এইখিনি মই চিলা এটা বনাম কিন্তু তাৰ আগতে মোৰ ভোলখিনি যিহেতু হৈ গৈছে সেইখিনি মানে কাঢ়ি ফেলে থৈ দিওঁ হটকেছত গৰমে গৰমে নহ'লে কেৰাহীত থাকিলে বহুত বেছি ঠাণ্ডা হৈ যায় চ' লগালগ থৈ দিওঁ কাৰণ তেওঁলোকে দুপৰীয়াহে খাব তো দুপৰীয়ালৈকে নহ'লে বহুত বেছি ঠাণ্ডা হৈ যাব আৰু এয়া মই মোৰ ব্ৰেকফাষ্ট বনাওঁ এইখিনি দেখিছে ন কি ধুনীয়া স্মুথ পেষ্ট এটা হৈছে আৰু ইয়াত পিছে মই দিম এটা কণী আৰু অকণমান নিমখো দিম বাৰু টেষ্টৰ কাৰণে আৰু কণীটো যে দিম কণীটোৰ বগাখিনিহে দিম কুহুমটো নিদিওঁ কুহুমটো পিছে পেলাই দিম কাৰণ কুহুমটো মোক মানে জিমৰ পৰাই খাবলৈ নিদিয়ে তো আৰু মোৰো আজিকালি নেখাই নেখাই মানে কিবা এটা হেবিট হৈ গৈছে খাবলৈ ভাল নালাগে তো কণী অকণমান দি লৈছোঁ কণী অকণমান নেকি কণীৰ বগাটো দি লৈছোঁ কাৰণ কণী দিয়াৰ লগে লগে কি হয় খুব ধুনীয়াকৈ উঠি যায় নহ'লে তাৱাখনত লাগি ধৰে ন এই চিলাটো একদম উঠিব নোখোজে আৰু এইখিনি ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'ম মিক্স কৰি লৈ তাৱাত মানে বহাই দিম তাৱাত অকণমান অলিভ অইল দি লৈছোঁ অকণমানে জাষ্ট নামত আৰু দুটুপমান আৰু ব্ৰাছেৰে ধুনীয়াকৈ মানে চবফালে স্প্ৰেড কৰি লৈছোঁ তাৱাখন আৰু এই মগুখিনি সবফালে যেতিয়া স্প্ৰেড হৈ গৈছে এইখিনি এখন ডাঙৰ ঢাকনিৰে ঢাকি থৈ দিম 5 মিনিটমান একদম কম জুই দি ফেলে মানে তেতিয়া ধুনীয়াকৈ সিজি যাব গোটেইখিনি আৰু ইয়াত 10 মিনিট পিছত মই মানে চাওঁতে দেখিলোঁ যে কি খুব ধুনীয়াকৈ মানে উঠাবও পাৰিছোঁ নহ'লে প্ৰায়ে তাৱাখনত লাগি ধৰে আৰু ইয়াৰে ওপৰত মই অকণমান পনীৰ ৰুকি দিম ধুনীয়াকৈ ৰুকনি এখনেৰে আৰু লগত ওপৰত এনেই আৰু গাৰ্নিশ্বিং বুলিয়ে ক'ব পাৰি অকণমান অৰিগেনো আৰু অকণমান চিলি ফ্লেক্স দিছোঁ যিটো শুকান জলকীয়াৰ মানে এনেকৈ কিনিবলৈ পায় পেকেট চিলি ফ্লেক্স মই পিছে খাই পেলাই খুবেই ভাল পাওঁ শুকান জলকীয়া গুড়ি টাইপে আৰু তো এয়া দিছিলোঁ পনীৰ এপিচ ডাঙৰে পনীৰ লৈছোঁ তো এইটো ব্ৰেকফাষ্ট একচুৱেলি বহুত হাই প্ৰটিন ব্ৰেকফাষ্ট বুলিও জনা যায় আৰু মেইন টাস্ক হৈছে এইখন উল্টোৱাটো মানে ইমান বেছি ডাঙৰ হয় ন তাৱাখন সৰু তাৱা হ'লে ভাল কিন্তু ডাঙৰ তাৱাত মানে উল্টাবলৈ খুবেই দিগদাৰ খুব সাৱধানমতে উল্টাব লাগে তো ময়ো যেনে তেনে কষ্ট কৰি উল্টাই আছিলোঁহে তাৰপিছতে অকণমান ফাটিয়েই গ'ল বাৰু একো নাই অকণমান সেইখিনিয়ে হয়তো মোৰ হেতাখনেৰে হেঁচি ধৰিলে সেইখিনি আকৌ ঠিকো হৈ যাব এই উল্টোৱাটোৱে মেইন টান কাম আৰু প্ৰায় ভাগেই ভাঙি যায় তো এয়া মোৰ হাই প্ৰটিন ব্ৰেকফাষ্ট অলমষ্ট ৰেডি এইটো টমেটো কেটচআপ বা এনেকৈ কিবা মানে চচ টচৰ লগত খালেও ভাল লাগে মই পিছে যিহেতু চচ অলপ এভইড কৰোঁ সেইটো কাৰণে মই দৈৰে খাম জাষ্ট 2 চামুচ দৈ লৈ লৈছোঁ আৰু তাতে অকণমান নিমখ দি ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ এনেকৈ খায়ো খুব ভাল লাগে আৰু দৈটো যিহেতু আমাৰ হেল্থৰ কাৰণে স্কিনৰ কাৰণে খুবেই ভাল তো দৈ আমি যেতিয়াও খাব পাৰোঁ বাট ৰাতি নহয় ইমান গৰম একদম খাবলৈ পৰা নাই কিন্তু টেষ্ট ৱাইজ ইমানেই টেষ্টি আৰু দৈ এড কৰাৰ পিছত আৰু ক'বই নালাগে বহুত বেছি টেষ্টি হয় আৰু এইফালে ব্ৰেকফাষ্ট কৰি উঠিয়ে লাগি গ'লোঁ একদম খানাখিনি আগবঢ়োৱাত নহ'লে মোৰ ডিউটিলৈ ৰেট হ'ব আৰু এই চাইডে দালি চম্ভাৰ মাৰি লৈছোঁ এটা কেৰাহীত আৰু এটা কেৰাহীত বনাই লৈছোঁ পনীৰ একদম যিমান মছালা আছে চব একেলগে ঢালি দিছোঁ এনেকৈও কেতিয়াবা খাই ভাল লাগে মানে এতিয়া যিহেতু ইমান এটা টাইম নাই চ' পনীৰ ইমান মানে বেছি স্পেচিয়েলিও বনাই থাকিব নোৱাৰোঁ তো আলু অকণমান বইল কৰি লৈছিলোঁ তো আলুতে গোটেই মছালা দিছোঁ যেনে জিৰা গুড়ি হালধি গুড়ি ধনিয়া গুড়ি গৰম মছালা আৰু আপোনাৰ আৰু কি দিছোঁ আৰু জলকীয়া গুড়ি দিছোঁ নিজে পাহৰি থাকিলোঁ কাৰণ ঘৰত যিমান মছালা আছে চব ঢালি দিছিলোঁ আৰু দি ফালে সেইখিনি অকণমান গৰম পানী দি উতলিব দিছোঁ আৰু উতলালৈকে মই মোৰ লাঞ্চ ৰেডি কৰোঁ মানে যিটো মই টিফিন লৈ যাম আৰু এয়া কুকাৰতে দি লৈছোঁ অকণমান অলিভ অইল আৰু তাতে দি ল'ম অকণমান পিঁয়াজ গোটেইখিনি ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ পিঁয়াজ পিছে বেছি নহয় একদম অলপ দিছোঁ আৰু তেলো যিহেতু কম তো পিঁয়াজখিনি একদম ৰঙা তেনেকুৱা টাইপৰ নহ'ব জাষ্ট অকণমান ফ্ৰাই কৰি ল'ম আৰু মই যোৱাকালি ৰাতিয়েই কাবুলি চানা আৰু ৰহৰ দালি তিয়াই থোৱা আছিলে সেইখিনিও দি ল'ম আজি অ'টছটো ৰহৰ দালি আৰু কাবুলি চানা দি বনাম মানে সদায় একেটা টেষ্ট ভাল নালাগে চ' অকণমান টেষ্ট বদলাই বদলাই খাওঁ আৰু লগতে অকণমান কোমোৰাও কাটি থৈছিলোঁ সেইখিনি কোমোৰাখিনিও দি দিওঁ আৰু মছলা বুলি ক'লে তেনেকৈ বিশেষ একো মছলা ইউজ নকৰোঁ
দিছোঁ অকণমান নিমখ আৰু হালধি খালি আৰু তাৰপিছতে অকণমান দি ল'লোঁ ইয়াতে অ'টছ অ'টছ পিছে বেছি দিয়া নাই মোৰ জাষ্ট লাঞ্চৰ কাৰণেহে দহ অকণমান হ'লে হৈ যাব তো ইয়াত দেখিছোঁ ন একদম অকণমান দিছোঁ জাষ্ট দুই চামুচমান হ'ব আৰু গোটেইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম ফ্ৰাই কৰি লৈ তাৰপিছত ইয়াত অকণমান আৰু গৰম পানী দি দিম আৰু দুটা চিটি মাৰিলে এইখিনি ধুনীয়াকৈ হৈ গ'ল আৰু কাবুলি চানাকেইটাও যিহেতু ৰাতিয়ে তিয়াই থোৱা আছিলে তো খুব ধুনীয়াকৈ সিজি যাব আৰু এইখিনিয়ে হোৱালৈকে মোৰ এই ছাইডে দালি আৰু পনীৰো অলমষ্ট ৰেডিয়ে হৈছে তো দুয়োটাই কাঢ়ি থৈ দিওঁ আৰু ভাতটো তেওঁলোকে দুপৰীয়া বাঢ়ি খাই ল'ব মই তো মোৰো আজি অকণমান দৌৰা দৌৰি হ'ল কাৰণে মই নিজৰ খানাটো শ্বৰ্টকাট মাৰি দিলোঁ এয়া মোৰ দালি অ'টছ হৈ গ'ল ৰেডি আৰু চালাড বনাবলৈ একদম সময় নহ'ল চ' মই কেঁচা বুটে লৈ লৈছোঁ আৰু অ'টছৰ লগত অকণমান আচাৰো লৈ লৈছোঁ আৰু এয়া চালাডৰ নামত লৈ লৈছোঁ কেঁচা বুট আৰু লগতে দৈ যিটো একদম কম্পালচৰি হয় তো দৈও লৈ ল'লোঁ অকণমান আৰু এয়া মোৰ টিফিন চিফিন অলমষ্ট ৰেডি যিহেতু চ' মই যাওঁ ৰেডি হ'বলৈ কাৰণ কিয় বহুত বেছি দৌৰা দৌৰি হৈছে তো আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ ইয়াতে সামৰোঁ চ' তাকে ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ আহিছোঁ বাই বাই আকৌ লগ পাম দেই।